নমস্কাৰ বন্ধু বান্ধৱসকল, আপোনালোকক আৰে ক্লাছেছ নামৰ চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম আছাম স্পেচিয়েল টেট 2020-21ৰ বাবে এনভাইৰমেণ্টেল ষ্টাডিছৰ 15টা এম চি কিউৰ কুৱেশ্যনৰ ওপৰত। এনভাইৰমেণ্টেল ষ্টাডিছৰ এম চি কিউৰ ওপৰত এইটো হ'ল ফ'ৰ্থ ভিডিঅ'। ইয়াৰ আগতেও 3টা ভিডিঅ' বনোৱা হৈছে, গতিকে যিসকল বন্ধু বান্ধৱীয়ে সেই ভিডিঅ' 3টা চোৱা নাই, আপোনালোকে অনুগ্ৰহ কৰি প্লে'লিষ্টত গৈ পেলাই সেই ভিডিঅ' 3টা চাব পাৰিব। গতিকে আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল কাৰ্বহাইড্ৰেটৰ আন এটা নাম, কাৰ্বহাইড্ৰেটৰ আন এটা নাম হ'ল শৰ্কৰা। গতিকে কুৱেশ্যন নম্বৰ 1ৰ ৰাইট আনচাৰ হ'ল শৰ্কৰা। নেক্সট কুৱেশ্যনটো হ'ল অসমত পৰিৱেশ সম্বন্ধীয় প্ৰধান সমস্যা হৈছে বানপানী। গতিকে কুৱেশ্যন নম্বৰ 2ৰ ৰাইট আনচাৰ হ'ল বানপানী। নেক্সট কুৱেশ্যনটো হ'ল বায়ুমণ্ডলৰ কোনটো স্তৰে সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিৰ পৰা পৃথিৱীৰ জীৱ জন্তুক ৰক্ষা কৰে। গতিকে এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ হ'ব ষ্টেটস্ফিয়াৰ। ষ্টেটস্ফিয়াৰে সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিৰ পৰা পৃথিৱীৰ জীৱ জন্তুক ৰক্ষা কৰে। নেক্সট কুৱেশ্যনটো হ'ল বহুতো বন্যপ্ৰাণীৰ বিলুপ্তিৰ কাৰণ হ'ল খাদ্যৰ অভাৱ, জনসংখ্যাৰ বৃদ্ধি, চিকাৰ, বনাঞ্চল ধ্বংস। বহুতো বন্যপ্ৰাণীৰ বিলুপ্তিৰ প্ৰধান কাৰণ হ'ল বনাঞ্চল ধ্বংস। কুৱেশ্যন নম্বৰ 5টো হ'ল লেভছ ৰেট অফ টেম্পাৰেচাৰ হ'ল 1 কিলোমিটাৰ বৃদ্ধিত 6.5 ডিগ্ৰী উষ্ণতা বৃদ্ধি। গতিকে কুৱেশ্যন নম্বৰ 5ৰ ৰাইট আনচাৰ হ'ল অপশ্যন এ। নেক্সট কুৱেশ্যনটো হ'ল তলৰ কোনটো সেউজ গৃহ গেছ নহয়, নাইট্ৰজেন, জলীয় বাষ্প, কাৰ্বন ডাইঅক্সাইড, মিথেন। গতিকে এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ হ'ল জলীয় বাষ্প। জলীয় বাষ্প সেউজ গৃহ গেছ নহয়। নেক্সট কুৱেশ্যনটো হ'ল পৰিৱেশ প্ৰদূষণ ৰোধ কৰিবলৈ চৰকাৰে লোৱা আঁচনিখনৰ নাম হ'ল বৃক্ষৰোপণ আঁচনি, সামাজিক বনানীকৰণ, বন্যপ্ৰাণী সংৰক্ষণ আঁচনি, এটাও নহয়। পৰিৱেশ প্ৰদূষণ ৰোধ কৰিবলৈ চৰকাৰে লোৱা আঁচনিখনৰ নাম হ'ল সামাজিক বনানীকৰণ। নেক্সট কুৱেশ্যনটো হ'ল প্ৰটিনৰ মূল উৎস হ'ল তেল, চয়াবিন, ফল মূল আৰু পাচলি, মাহজাতীয় শস্য। প্ৰটিনৰ মূল উৎস হ'ল চয়াবিন। নেক্সট কুৱেশ্যনটো হ'ল তলৰ কোনটো পৰিৱেশৰ অজৈৱিক উপাদান, উদ্ভিদ, প্ৰাণী, মাটি আৰু পানীৰ pH অনুজীৱ। মাটি আৰু পানীৰ pH পৰিৱেশৰ অজৈৱিক উপাদান। গতিকে কুৱেশ্যন নম্বৰ 9ৰ ৰাইট আনচাৰ হ'ব মাটি আৰু পানীৰ pH। নেক্সট কুৱেশ্যনটো হ'ল বতৰ পৰিৱৰ্তনৰ পৰিঘটনাসমূহ বায়ুমণ্ডলৰ কোনটো স্তৰত হয়, ষ্টেটস্ফিয়াৰ, মেছ'স্ফিয়াৰ, ট্ৰ'পস্ফিয়াৰ, থাৰ্ম'স্ফিয়াৰ। বতৰ পৰিৱৰ্তনৰ পৰিঘটনাসমূহ বায়ুমণ্ডলৰ ট্ৰ'পস্ফিয়াৰ স্তৰত হয়। নেক্সট কুৱেশ্যনটো হ'ল অ'জন স্তৰ অৱক্ষয়ৰ মূল কাৰণ হৈছে CO2, SO2, CFC, NO2। এতিয়া এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ হ'ব যে অ'জন স্তৰ অৱক্ষয়ৰ মূল কাৰণ হৈছে CFC, ক্লৰ'ফ্লৰ'কাৰ্বন। নেক্সট কুৱেশ্যনটো হ'ল শব্দৰ প্ৰাবল্য জোখা এককটো হৈছে নেনোমিটাৰ, বেৰোমিটাৰ, ডেচিবেল, এটাও নহয়। শব্দৰ প্ৰাবল্য জোখা এককটো হৈছে ডেচিবেল। নেক্সট কুৱেশ্যনটো হ'ল খেতিয়কৰ বন্ধু বুলি কাক জনা যায়, মানি মেটেকা, পুনি, কেঁচু, পচন সাৰ। খেতিয়কৰ বন্ধু বুলি জনা যায় কেঁচুক। গতিকে কুৱেশ্যন নম্বৰ 14ৰ ৰাইট আনচাৰ হ'ল কেঁচু। নেক্সট কুৱেশ্যনটো হ'ল মাটি প্ৰদূষণৰ মূল কাৰণ হৈছে ঘৰুৱা আৱৰ্জনা, কীটনাশক দৰৱ আৰু ৰাসায়নিক সাৰ, মানুহৰ দৈনন্দিন কাৰ্য, কল কাৰখানাৰ আৱৰ্জনা। মাটি প্ৰদূষণৰ মূল কাৰণ হৈছে কীটনাশক দৰৱ আৰু ৰাসায়নিক সাৰ। গতিকে এইকেইটা আছিলে এনভাইৰমেণ্টেল ষ্টাডিছৰ 15টা এম চি কিউৰ কুৱেশ্যন। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই। ইয়াৰ পিছৰ ভিডিঅ'ত এনভাইৰমেণ্টেল ষ্টাডিছৰ আৰু 15টা এম চি কিউৰ ওপৰত আলোচনা কৰিম। গতিকে যদি আপোনালোকৰ এই ভিডিঅ'টো চাই পেলাই ভাল লাগিছে, লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।